प्रश्नवल प्रथम तो प्रश्न हल यह उन्नीस पृष्ठा प्रश्नवल प्रथम तो प्रश्न प्रतिक्रिया और खोजकढ़ार मजद पार्थक्य कि प्रतिक्रिया और खोजकढ़ार मजद पार्थक्य तो कि आम लिख लगे प्रतिक्रिया मगजुर चिंतार अबिहने है मगजुर चिंता अबिहने मगजुए गम नपाक अनुभूतर प्रति अकस्मत और बेगाई सहारि जो कार्य हल प्रतिक्रिया प्रतिक्रिया स्नायुरज्जुर द्वारा नियंत्रण है प्रतिक्रिया स्नायुरज्जुर द्वारा नियंत्रित है तार माने स्नायुरज्जुत आज्ञाबाही स्नायु और संग्राही स्नायुबिलाक लग लागि प्रतिध्वनि गठन करे आरो ए प्रतिध्वनिर जरियते संग्राही स्नायुर पर आज्ञाबाही स्नायुलै संकेत तो आही आज्ञाबाही स्नायुए ए कार्यटो सम्पन्न करात पेहिक निर्देशना दिए इ आकस्मिक क्रिया इ आमि चिंता नकराको अकस्मात संघटित हुआ क्रिया आनहाते खोजकढ़ाट मगजुर चिंताशक्ति जड़ित मगजुर चिंताशक्ति जड़ित थके स्नायु प्रेरणार द्वारा पेहिर संचालन हो संघटित है स्नायु प्रेरणा मगजुए चिंता कर खोज काढ़ और चिंता तो कि है स्नायु प्रेरणार जरिए आम कहे पेहिले और पेहिर संचालन हो संघटित है यह कार्य तो पश्चात मस्तिष्क नियंत्रण कर এই কাৰ্যটো কোনে নিয়ন্ত্ৰণ কৰে পশ্চাত মস্তিষ্ক ই স্বেচ্ছাকৃত ক্ৰিয়া ই আমি স্বেচ্ছা নিজে ভাবি কৰা এটা ক্ৰিয়া দ্বিতীয়টো প্ৰশ্ন হ'ল দুটা নিউৰনৰ সংযোগী পথ চাইনাপছত কি ঘটে আমি জানো দুটা নিউৰনৰ মাজৰ সংযোগী পথক চাইনাপছ বুলি কোৱা হয় এতিয়া চাইনাপছত কি ঘটে প্ৰশ্নটো বেছি এটা নিউৰনৰ এক্সনৰ প্ৰান্তীয় শাখাই বৈদ্যুতিক প্ৰেৰণাৰ দ্বাৰা কিছুমান ৰাসায়নিক পদাৰ্থ এৰি দিয়ে প্ৰান্তীয় শাখাই কিছুমান ৰাসায়নিক পদাৰ্থ এৰি দিয়ে এই ৰাসায়নিক পদাৰ্থ চাইনেপ্সৰ মাজেদি আন এটা নিউৰনৰ ডেনড্ৰাইটলৈ যায় এনেদৰে চাইনেপ্সৰ মাজেদি এটা নিউৰনৰ পৰা আন এটা নিউৰনলৈ স্নায়ু প্ৰেৰণা প্ৰেৰিত হয় এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ো এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ দুশ ঊনৈছ পৃষ্ঠাৰ প্ৰশ্নৱলীৰ তৃতীয়টো প্ৰশ্ন মগজুৰ কোন অংগ হৈ দেহ লৰচৰ আৰু সমতা ৰক্ষা কৰাত অংগ লয় আমাৰ শৰীৰটো লৰচৰ কৰা আৰু যাতে আমি ভাৰসাম্য ৰক্ষা কৰি চলিব পাৰোঁ যাতে আমি পৰি নাযাওঁ এই সমতাটো ৰক্ষা কৰাত আমাৰ মগজুৰ কোনটো অংগ হৈ ভাগ লয় বা নিয়ন্ত্ৰণ কৰে আমাৰ মগজুৰ পশ্চাত মস্তিষ্কৰ পশ্চাত মস্তিষ্কৰ চেৰিবেলাম অংগ হৈ পশ্চাত মস্তিষ্কৰ ভাগ পাইছিলা এই চেৰিবেলাম অংশটোৱে কি কৰে আমাৰ দেহ লৰচৰ কৰা আৰু সমতা ৰক্ষা কৰাত অংগ লয় মানে পশ্চাত মস্তিষ্কৰ চেৰিবেলাম অংগ দেহ লৰচৰ কৰা আৰু সমতা ৰক্ষা কৰাত অংগ লয় আমি ধূপকাঠিৰ গোন্ধ কেনেকৈ লওঁ আমি ধূপকাঠিৰ গোন্ধটো কেনেকৈ গম পাওঁ যে এইটো ধূপকাঠিৰ গোন্ধ এইটো বেয়া গোন্ধ এইটো ভাল গোন্ধ আমি কেনেকৈ গম পাওঁ এই গোন্ধৰ তথ্য বিশ্লেষণৰ কাৰণে আমাৰ মগজুৰ প্ৰমস্তিষ্কত সুকীয়া স্থান থাকে এতিয়া এই গোন্ধটোত সেইখিনি ঠাইলৈকে কেনেকৈ গৈ পায় আমাৰ নাকত থকা গোন্ধ সংগ্ৰাহী কুহে আমাৰ নাকত যিবিলাক গোন্ধ সংগ্ৰাহী কুহ থাকে গোন্ধ সংগ্ৰাহী কুহে ধূপকাঠিৰ গোন্ধ সংগ্ৰহ কৰে এই কুহবিলাকে ধূপকাঠিৰ গোন্ধটো সংগ্ৰহ কৰে আৰু স্নায়ুৰ জৰিয়তে মগজুলৈ যায় এই গোন্ধটোৰ স্নায়ুৰ জৰিয়তে মগজুলৈ সংকেত যায় প্ৰমস্তিষ্কত থকা গোন্ধ বিশ্লেষণৰ নিৰ্দিষ্ট অংশত প্ৰমস্তিষ্কৰ আমাৰ প্ৰমস্তিষ্কৰ যিটো নিৰ্দিষ্ট অংশ থাকে সেই অংশটোত এই গোন্ধটোৰ বিশ্লেষণ হয় আৰু গোন্ধটো তাৎপৰ্য উদ্ধাৰ কৰে গোন্ধটো কেনেকুৱা ভাল নে বেয়া গোন্ধ তাৰ তাৎপৰ্য উদ্ধাৰ কৰে প্ৰতিক্ৰিয়াত ক্ৰিয়াত মগজুৰ ভূমিকা কি প্ৰতিক্ৰিয়াত মগজুৰ কোনো ভূমিকা নাথাকে কিন্তু মগজুৱে প্ৰতিক্ৰিয়াৰ পৰিঘটনাটো মানে ভৱিষ্যতৰ বাবে সঞ্চয় কৰে আমাৰ শৰীৰৰ বিভিন্ন স্নায়ুবোৰ স্নায়ুৰজ্জুত লগ লাগে আৰু ইয়াতে প্ৰতিধ্বনি গঠিত হয় প্ৰতিধ্বনিৰ জৰিয়তে স্নায়ুৰজ্জুৰ দ্বাৰা প্ৰতিক্ৰিয়া সংঘটিত হয় যদিও স্নায়ু প্ৰেৰণাটো মগজুলৈ যায় আৰু মগজুৱে অভিজ্ঞতাটো কি কৰে ভৱিষ্যতৰ বাবে সঞ্চয় কৰি থয় যাতে তেনেকুৱা সমস্যা এটা আহিলে মগজুৱে ক্ষিপ্ৰতাৰে তাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব পাৰে মৰমৰ ছাত্ৰ ছাত্ৰীসকল মোৰ ভিডিঅ'বোৰ একাধিক্ৰমে চাবলৈ হ'লে তোমালোকে মোৰ ভিডিঅ'ৰ প্ৰতিটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত প্ৰথমটো লিংক মোৰ চেনেলৰ লিংক দিয়া থাকিব যাৰ জৰিয়তে মোৰ চেনেলত গৈ বেলেগ বেলেগ বিষয়ৰ বেলেগ বেলেগ ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰিবা দ্বিতীয়টো লিংক দিয়া থাকিব
এই যেটো পাঠৰ ভিডিঅ' হয় সেই পাঠৰ প্লে'লিষ্টৰ লিংক সেই তাত ক্লিক কৰিলে তোমালোকে সেইটো পাঠৰ ভিডিঅ'বোৰ একাদিক্ৰমে চাই যাব পাৰিবা।